তুমিয়ে একমাত্ৰ কেণ্ডিডেট যোনে এই ইণ্টাৰভিউটোত ছিৰিয়াছলি এপিয়াৰ হৈছিলা। তোমাৰ ডেডিকেশ্যন আৰু তোমাৰ ছিৰিয়াছনেছৰ কাৰণে তুমিয়ে চাকৰিটো পাইছা। গতিকে কাৰো কৃপাত এই চাকৰিটো পাইছো বুলি নাভাবিবা। অৱশ্যে তুমি চাকৰিটো পোৱাত মই যথেষ্ট সুখী, কাৰণ তোমাৰ ওচৰত মোৰ এটা ডাঙৰ ধাৰ আছে। যক্ষ অফিচত সেইবোৰ বস্তু থাকে নেকি? থাকে থাকে অফিচত, যক্ষ ৰাৱণ ভৰত শত্ৰুঘ্ন তপা সব থাকে। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।